গুড মৰ্ণিং গাইজ, আৰু মই এতিয়া শুই উঠি আহিছোঁ, আহিছে চকুটোকো ফুলিয়ে আছে, আৰু বতৰটো ইয়াত ইমান ধুনীয়া চাওক। মই মানে আমাৰ তাৰ নিচিনা ঠাণ্ডা হ'ব বুলি চব একদম গৰম কাপোৰ লৈ আহিছোঁ, মানে হাত দীঘল চব স্পৰি, হাত চুটি নাই এইটোহে আছে নেকি, কি যে হ'ব নাজানো, ইমান গৰম ইয়াত। আৰু মই আছোঁ ডিগবৈ লাচিত নগৰত, আৰু এয়া হৈছে বতাহঁতৰ কোৱাৰ্টাৰ। বতাহঁত কোৱাৰ্টাৰত থাকে, মানে বতাহঁতে ডিব্ৰুগড়ত ঘৰ বনাই আছে, আৰু মানে এইটো বছৰ নহয়, অহা বছৰলৈ যে যাবগৈ, আপোনালোকক দেখাম যদি ডিব্ৰুগড় যোৱাটো হয় তেতিয়া আপোনালোকক বৰ্তাহঁতৰ ঘৰটো দেখাম দেই। কিন্তু এইটো ঘৰ মানে বৰ্তা ল'ৰাটো একদম দেখাবলৈ মানা কৰিছে, তথাপি অকণমান অকণমান দেখাম আৰু দিয়ক। তো আমি আহি পাই গ'লোহি জেগা তো নামটো কি সুধি মেলি কম আৰু ওলাব লাগিব একদম ভিডিঅ' নোলায় সি ভিডিঅ' নোলাওঁ নোলা কৈ আছে অকণমান উলিয়াম আৰু তো পাই গ'লোহি বহুত ধুনীয়া প্লেচ ৰ'ব নামটো কি আমাৰ নামটো কি বুলি কয়নো নাজিয়া নাজিয়া টিং অঁ নাজিয়া টিং চাওক কি মজা এখন হেৰি নদী নেকি বাৰু নদী হয় ন আপুনি চাওক এইটো কি মজা লাগিছে
অঁ এইবোৰ পানী হৈ যায় ন আৰু এইটো প্লেচটো বহুত মজা পুৰা পানী পৰি আছে পাৰি যাম যাম অকণমান প্লেচটো চাই লওক যাওঁ তো এইপিনে নামিব নোৱাৰি আমি এইপিনেদি একপাক ঘূৰি আহিব লাগিব এইপিনে দাদা আহি আছে মানে সি নুঠে ভিডিঅ'ত একদম কৈ আহিছে তাক উঠাব মানাহে কৰি আহিছে উঠাম বাৰু ৰ'ব সি তাক উঠাব মানা কৰিছে ঘৰ দেখাব মানা কৰিছে একদম ভিডিঅ'ত নুঠাই বোলে আৰু এইফালে চাওক কিমান পানী সোঁত বহুত ধুনীয়া লাগিছে দেখি মানে গা ধু গা ধু লাগি গৈছেগৈ ইমান ধুনীয়া লাগিছে বা আমাৰ ঘৰৰ ওচৰত থাকিব লাগিছিলে এনেকুৱা এটা আমি চাই মেলি আহিলোঁ এতিয়া যাওঁ আৰু ইমান গৰম নহয় ইমান গৰম ইমান ৰ'দ এতিয়া গৈ থাকোঁ কিন্তু আহি ভাল লাগিলে দেখি মানে গা ধু লাগি গৈছেগৈ ইমান গৰম ইয়াত তো গাইজ মই ঘৰত আহি পালোহি আৰু মুখ চুখ ধুই মেলি আজৰি হৈছোঁ ভাত খোৱাই নাই ভাত খাব লাগে তাৰ আগতে আপোনালোকে জানেনে মোৰ একদম প্ৰিয় বস্তু এইটো বছৰ মানে খোৱাই নাই তো একদম শুকুৱাই থৈ দিছে চাওকে পূৰা ৱাও পূৰা শুকুৱাই থৈ দিছে মই কালিৰ পৰা মানে খায়ে আছোঁ এটা খাওঁ দেই সেয়া খাওঁ খাবলৈও বহুত ধুনীয়া তো এতিয়া মই ভাত খাওঁগৈ ভাত খাই আপোনাৰ লগ পাইছোঁ তো গাইছে আমি ভাত চাত খাই মেলি অলপ বিচনাত পৰিলোঁ বিচনাত পৰি এতিয়া ওলাই আহিছোঁ ভণ্টিয়ে মই ওলাই আহিছোঁ মানে আমাৰ পেহী ছোৱালীজনীৰ ওচৰতে মানে ডিগবৈতে মানে